নমস্কাৰ বন্ধুসকল, আজি আমি উপস্থিত হৈছোহি অসমৰ এজন লোকশিল্পী তথা বিশিষ্ট বাঁহীবাদক মুকুন্দ তেওঁৰ গৃহত। আমি তেখেতৰ সৈতে তেখেতৰ সাংস্কৃতিক জগতৰ অতীতৰ যি উখুৰা মুখুৰা পথ, সেই পথত তেখেতে কেনেকৈ আগবাঢ়ি গৈছিল সেই বিষয়ে আমি আলোচনা কৰোঁ। আহক। ডাঙৰীয়া নমস্কাৰ। নমস্কাৰ। আমাৰ ইউটিউব চেনেল হোৱাইট ডায়েৰীলৈ আপোনাক স্বাগতম জনাইছোঁ। হয়। আমি আপোনাক লগতে এই বহাগ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমি আপোনাৰ পৰা কেইটামান কথা জানিবৰ কাৰণে আহিলোঁ আপোনাৰ ওচৰলৈ। হয়। তো আপুনি অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন স্থানত যি বাঁহী বাদন কৰিছে, এই বাঁহী বাদনৰ জৰিয়তে আপুনি সুখ্যাতি লাভ কৰিছে, কেইবাটাও বঁটা লাভ কৰিছে বুলি আমি জানিব পাৰিছোঁ। আমি সেই বঁটাসমূহৰ বিষয়ে দৰ্শকসকলক জনাম। তাৰ আগতে আমি কেইটামান প্ৰশ্ন জানিব বিচাৰিম আপোনাৰ পৰা। আপুনি এই বাঁহীৰ যি বাদন, এইটো আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিলে? বাঁহী আপুনি কিমানমান বয়সৰ পৰা হাতত তুলি ল'লে? কথাখিনি সুধিছে, ভালে পাইছোঁ। আমাৰ ওচৰৰে গৰমাই গাঁও এখন আছে, তাত মানে বহাগৰ 11 তাৰিখে মেলা পাতে। মেলা পাতে। আমি সেই মেলাত মেলা চাবলৈ যাওঁ। যাওঁতে মেলাত মানে এজন দোকানীয়ে মানে বাঁহী বিক্ৰোতাই মানে উলিয়াই দি নিজে বজাই আছে, আৰু বিভিন্ন সৰু সৰু ল'ৰা ছোৱালীয়ে বাঁহী কিনিছে, বজাইছে, কিনিছে। তাতে তাতে ময়ো মানে মাথাটো মাৰি দিলোঁ, মই এটা ল'ব লাগিব। তেওঁলোকৰ যি বাঁহী সুৰ বা বজোৱা যি ষ্টাইল, আপোনাৰ মানে অকণমান আকৰ্ষণ হৈছে যে ময়ো শিকিব লাগিব এনেকুৱা টাইপৰ? হয়। সেইটো দেখিয়ে মই মানে, তেতিয়া বাঁহীটোৰ দাম 50 পইচা আছিলে। 50 পইচা বহুত কম দামৰ। সেইটোকে লৈ মই ঘৰলৈ আহিলোঁ। আহি মানে চৰ্চাটো কৰি থাকোঁ, আৰু এইফালে তেতিয়া আমি গৰু চাৰিবলৈ যাওঁ। গৰু চাৰিবলৈ গ'লে বাঁহীটো লগতে যায়। বজাওঁতে বজাওঁতে মানে ভাল লাগি গ'ল। আপুনি ভাল লাগি বজাব জনা হৈ গ'লগৈ। কেইবছৰমান পিছত মানে আমাৰ গাঁৱৰে মানে আমাৰ সম্বন্ধীয় খোৱাৰীও হয়, কামেশ্বৰ দেউৰী, কামেশ্বৰ দেউৰীয়ে নগাঁৱৰ পৰা মানে ফিলিপছ ৰেডিঅ' এটা কিনি আনিছিল। সেইটো ৰেডিঅ' চাবলৈ বহু মানুহে গৈছিলে আৰু শুনিছিলোঁ গীতবিলাক। ময়ো মানে তাত মানে গৈছিলোঁ গীত বাঁহী বাদন শুনিবৰ কাৰণে বা গীত শুনিবৰ কাৰণে। তাত বিভিন্ন গীত মাতবিলাক আহি থাকে। তাত আকৌ মানে তাত মানে গীত মাতবোৰ শুনি মানে ভাল লাগিলে। আৰু আমাৰ জনজাতীয় মানে বড়ো, তিৱা, কাৰ্বি, ৰাভা এইবিলাক গীত, আকৌ ৰাভা গীত শুনিবলৈ ভাল পায়। সেইবোৰ গীতত মানে বিভিন্ন কেনেকৈ বজায়, সেয়েহে তেতিয়াৰ পৰা আপোনাৰ মানে তেতিয়াৰ পৰা মানে সেই ৰেডিঅ'টো মানে একদিন ক্ষতি নোহোৱাকৈ মানে সন্ধিয়া সময়ত যাওঁ ৰেগুলাৰ। আচ্ছা আচ্ছা। মানুহ ঘৰত এইটো মানে এটাই ৰেডিঅ' আছিল গাঁৱত নেকি? এটাই ৰেডিঅ'। আচ্ছা, আমি বাৰু সেই বিষয়েও আলোচনা কৰিম। আমি এটা কথা শুনিছোঁ, আপোনাৰ বাঁহীৰ প্ৰতি যি স্পৃহা আছিলে, বাঁহী শিকাৰ যি আপোনাৰ ধাউতি আছিলে, তাৰ কাৰণে আপুনি ঘৰৰ পৰাও কেইদিনমান আঁতৰি আছিলে বাহিৰত। এই কথাটো কিমান দূৰ সত্য? বাহিৰত আছিলে মানে হেৰি, আমাৰ দেউতাৰ মানে ভনীয়েক এজনী মানে এই সুগুণা গগ বুলি কয়, পেহী, এই সুগুণা গগতে মানে বিয়া সোমাইছিলে। আমি পেহীও লাগিব, পেহী এই পেহীহঁতৰ ঘৰত মানে মোক মানে মৰগীয়া হিচাপে গৰু চাহ হিচাপত লৈ গৈছিলে। গৰখীয়া গৰু খালীটো বাঁহী বজাইছিলে আপুনি কৈছে, তাতো আছিলোঁ।
তাতে থাকিয়ে মই মানে খালি মোক মানে স্কুলত যাব নিদিয়ে, স্কুলত খালি গৰু মানে চাৰা থাকে, গৰু চাৰা খালি বাঁহীটো তাতো বজাই থাকোঁ, লগত থাকিয়ে বাঁহীটো কি হ'ব মনলৈ আহিলে মই ইয়াত থাকিলে নহ'ব, মই ঘৰলৈ যাব লাগিব, সেয়েহে মোৰ এতিয়াও মনত আছে তাৰপৰা অহা চনটো মানে কিমান চন মানত আহিছিলে আপুনি? 62 চনত মই তাৰপৰা মনে মনে পলাই আহিলোঁ। এনেই কেইবছৰমান থাকিলে তাতে? তাত 2-3 বছৰ থাকিলে, 2-3 বছৰমান থাকিলে। তাৰপৰা পলাই আহিলোঁ ঘৰলৈ, ঘৰত আহিয়ে মানে 63 চনত মানে স্কুলত পঢ়িছোঁ আৰু। তেতিয়া আপোনাৰ বয়স কিমান আছিলে? বয়সটো কথাটো মই সেইটো কথা নাজানো, যথেষ্ট ডাঙৰ হ'ব চাগে, কাৰণ আপুনি গৰু চাইছে, গৰু চাৰা গৰখীয়া সকলো যথেষ্ট ডাঙৰ হয় তেতিয়া। তো আপোনাৰ স্কুলীয়া শিক্ষা বহুত দেৰিকৈ হৈছে তেতিয়াহ'লে? দেৰিকৈ হৈছে মোৰ। এনে আপুনি ধৰক স্কুলীয়া শিক্ষা কিমান মানলৈ পঢ়িলে? ক্লাছ টেনলৈ পঢ়িলে। তাৰপৰা নোৱাৰিলোঁ আৰু, ঘৰ অৱস্থাও বেয়া, তাৰপৰা পঢ়া নহ'ল আৰু, কিতাপ পত্ৰ যোগাৰ দিব নোৱাৰে, কাপোৰ কানিও দিব নোৱাৰে, কষ্টত থাক মানে সেইটো কৰিলোঁ। এতিয়াৰ দৰে বিনামূলীয়া যদি কাপোৰ পালে হয় তো স্কুলৰ পৰা যদি খাদ্য বস্তু পালে বহুত ভাল আছিলে। যা হওক, তো আমি আৰু এটা প্ৰশ্নলৈ আগবাঢ়ো, বাঁহীৰ যি শিক্ষা, এই শিক্ষা আপোনাৰ আনুষ্ঠানিকভাৱে হৈছিল নে কেতিয়াবা? তো আপুনি ক'লে যে আপুনি গৰু চাৰি থকা দিনতেই আপুনি বাঁহী শিকিছে নিজাববীয়াকৈ নিজে নিজে, তো আপুনি অনাতাঁৰ কেন্দ্ৰত নোযোৱাৰ আগত আপুনি ক'ৰবাত শিকিছিলে নেকি বাৰু? মই কাৰো ওচৰত শিকা নাছিলোঁ, কেতিয়াবা সেই মাইকবিলাক মানে কিবা কাজে সকামে আৰু কিবা উৎসৱ পাতিলে বজাই নহয় তাতো মানে কিছুমান মাইকত লগাই সেইবিলাককো মানে মনত ৰাখোঁ। লাহে লাহে তেতিয়ালৈ মানে মাইকৰ চিষ্টেমটো হৈ গৈছে আৰু, ৰেডিঅ' আহিল, মাইক আহিল, তেনে সেইবিলাক হৈ গৈছে। আপুনি ধৰক শুনি শুনিয়ে আপুনি বাঁহীটো শিকিছে? শুনি শুনিয়ে মানে বাঁহীটো শিকিলোঁ বৰ্তমান এতিয়ালৈকে আৰু। এনে তো আপুনি গুৱাহাটী অনাতাঁৰ কেন্দ্ৰটো গৈছিলে, ইয়াৰ এই সম্পৰ্কে অলপ ক'ব নেকি বাৰু? গুৱাহাটী অনাতাঁৰ কেন্দ্ৰলৈকে গৈছিলোঁ 1972 চনত, সেই যাওঁতে মই খোজকাঢ়ি গৈছোঁ। গাড়ী মটৰ নাছিল নেকি? গাড়ী মটৰ আছে, পাই পইচা অভাৱ, আৰ্থিক যি দুৰৱস্থা, সেইকাৰণে আপুনি খোজকাঢ়ি যাবলগীয়া হৈছিলে। খোজকাঢ়ি গৈ মই আকৌ হেৰিত থাকিলোঁ, ৰাতি সন্ধিয়া হৈ গ'ল। ক'ত থাকিলে? খানাপাৰা থাকিলে, খানাপাৰা থাকিলোঁ আৰু। হোটেলত থাকিলে? হোটেলত মানে মানুহ এঘৰত থাকিলোঁ, যিঘৰ মানুহ তাত থাকিলোঁ সেইঘৰ মানুহৰ যিজন মানুহ তাত আছিলোঁ সেইজন মানুহৰ নামো মানে মোৰ নামটো যিটো নাম তাৰো সেইটোৱে নাম। আচ্ছা, উপাধি হয় নেকি বাৰু? উপাধিটো তেখেত মানে বড়ো মানুহ, বড়ো। তেতিয়াহ'লে তেখেত আপুনি আছিলে মুকুণ্ড তেৰণ, তেখেত মুকুণ্ড বড়ো, বড়ো। আচ্ছা, দুইটা মানে ইমান ভগৱানে ইমান হেৰিটা মিলাই দিছে, দুইটা একে মানে বন্ধু বন্ধু মিঠা মিঠা হৈ গ'ল আৰু, একে নামৰ যিহেতু। বাৰু যা হওক, ভালকৈ। তাৰপিছতে আপুনি অনাতাঁৰ কেন্দ্ৰ পিছদিনাখন তেখেতে তাৰমানে মোক মানে লৈ গ'ল, তেখেত নিজে লৈ গৈছে, নিজে লৈ গৈছে। আপোনাৰ হাততো পাই পইচা নাছিলে তেতিয়া? পাই পইচা একেবাৰে নাই, চিনি নেপাওঁ বুলি কৈছোঁ। সুধিছে তুমি ক'ৰ পৰা আহিছিলা? মই বোলো নগাঁও ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ। তেতিয়া নগাঁও ডিষ্ট্ৰিক্ট, মৰিগাঁও হোৱা নাই, নগাঁও ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ। গাঁৱটো কি? তিখাবৰি গাঁও বুলি কৈছোঁ আৰু। কি কাৰণে আহিছিলে? মই বোলো মই ক'লোঁ আৰু, মই বোলো গুৱাহাটী অনাতাঁৰ কেন্দ্ৰতো কেনেকুৱা,
মানে তাত বাহিনী বজাব দিয়ে না নিদিয়ে সেইটো বিষয়ে বোলো আহিছোঁ। আপোনাৰ এটা বিৰাটেই ইচ্ছা লৈ পেলাই গৈছে মনত, তেতিয়াহ'লে বাহিনীৰ লগত আনিছা নেকি বুলি কৈছে, মই বোলো আনিছোঁ। কিহত আনিছা? মই বোলো এই কঁকালৰ চেপতে আছে। তাৰপিছত উলিয়াই দিয়াচোন, তাৰপিছত উলিয়াই দিছোঁ দুটা বাঁহী। তুমি ৰেডিঅ'ত বাঁহী বজাম বুলি আহিছা? হয়, মই ৰেডিঅ'ত বাঁহী বজাম বুলি আহিছোঁ। অলপ শুনাই দিবা নেকি বুলি কৈছে। আচ্ছা, তেখেতে শুনিব বিচাৰিলোঁ। তাৰপিছত তাতে মানে এই কৃষি জগতৰ বাতৰিটো আগত যিটো মানে বাঁহী সুৰ বজাই, এই বাঁহী সুৰটো পুৰা মনত আছে। আচ্ছা, আৰু তাৰপিছত আকৌ হেৰি আছে ভাৰতী চৌধুৰীৰ মানে গোৱা এটি লোকগীত, সেইটো মাইহৰ জোক গোৱা ঘৰ দুপৰ বেলা কোনে বাঁহী বজায় সেই গীতৰ সুৰ। ঠিক আছে বাৰু, আমি যিহেতু বাঁহী সুৰৰ কথা ওলালে, বাঁহীৰ কথা কি কয় আপুনি বাঁহী বজোৱাৰ কথা ওলালে, আমি আপোনাৰ পৰা অকণমান আপুনি যিটো সুৰৰ কলি শুনাইছিলে আপোনাৰ সেই বন্ধুজনক, এদিনৰ চিনাকি যি বন্ধুজন বন্ধু মুকুন্দ বড়োদেৱক, আপুনি সেই বাঁহীটো অকণমান সেই সুৰটো আপুনি অকণমান বজাই শুনাব নেকি বাৰু? দৰ্শকসকল, এয়া আমাৰ তেৰণ ডাঙৰীয়া। তেখেতে গুৱাহাটীলৈ গৈ মুকুন্দ বড়োৰ ঘৰত তেখেতে যেতিয়া ৰাতি আশ্ৰয় লৈছিলে, তেখেতে যেতিয়া সেই মুকুন্দ বড়োদেৱে তেওঁৰ পৰা বাঁহী সুৰ অলপ শুনিব বিচাৰিছিলে 1973 চনৰ কথা, 1972 চনৰ কথা, আমি সেই সুৰটো আজি শুনিব বিচাৰিম। আপোনালোকেও শুনক। হয়, আৰম্ভ কৰক। এই সুৰটো আপুনি তেখেতক শুনাইছিলে সেইখিনি সময়ত, যিটো মানে আকাশবাণী গুৱাহাটী কেন্দ্ৰত এই সুৰটো আপুনি যেতিয়া গুৱাহাটী অনাতাঁৰ কেন্দ্ৰত গৈ প্ৰথম ভৰি থলে, আপোনাক কেনেকুৱা লাগিছিলে? গৈতো ভালে লাগিছে, কাকো চিনি নাপায়, কাকো চিনি নাপাওঁ, হয় আপোনাকো চিনি নাপায় নাপায়, হয় হয়, তাত গৈ আপুনি পোনপ্ৰথমে কাক লগ পালেগৈ অনাতাঁৰ কেন্দ্ৰত? অনাতাঁৰ কেন্দ্ৰত মই যেতিয়া যাওঁ মানুহজনে নিয়ে, আপোনাক মুকুন্দ বড়োৱে লৈ গৈছিলে, বড়োৱে লৈ গৈছিলে, বড়োৱে লৈ গৈছিলে, হয়। তাৰপিছত গেটত সুধিছে ক'ৰ পৰা আহিছে, ক'ত যাবা? তেতিয়াই মই কৈছোঁ মই বোলো ৰেডিঅ' চেণ্টাৰলৈ আহিছোঁ। কিয় আহিলা সুধিছে চাগে, কিবা আছে নেকি? কিবা আছে মানে ৰেডিঅ' চেণ্টাৰটো চাই যাওঁ, আৰু তাতো মই বোলো বাঁহী চাহী বজাওঁ, তাত সুবিধা অকণ পাওঁনে নেপাওঁ এনেকৈ বুলি সোধাত, হয় নেকি ইমান সৰু ল'ৰাটো তুমি কেনেকৈ বাঁহী বজাবা? মুকুন্দ বড়োৱে ক'লে, লগৰ লগত উত্তৰ দিছে তেখেতক, বোলে হয়
যেহেতু আগরাতি আপনার বাহি সুর শুনেছে তেও সেহে মই লগতে লৈ আনিছো তেও হ মানে নগাঁও জেলার মানে পিঠাউই গাঁও তাকে পরিচয়টো কৰাই দিছে গতিকে মই তেও মানে লৈ আনিছো রেডিওলৈ লগত মানে যোগাযোগ করলে ভালো তারপরে মানে তখন মানে অর্ডারটা দিল আও তাকে ভিতরে যাবা হ্যাঁ মানে তাত মানে এটা অনুষ্ঠানত বজাবলে পাইব মানে কি হয়েছে যুববাণী অনুষ্ঠান কিন্তু যুববাণী অনুষ্ঠানের মানে রেকর্ডিং বিলাক মানে দুর্গেশ্বর বৰঠাকুৰে করে আচ্ছা গতি দুর্গেশ্বর বৰঠাকুৰক বিচাৰি লব এনেকে বুলি কলে ডাইরেক্ট মানে গৈ আও তাত আও দুর্গেশ্বর বৰঠাকুৰক লগ লওয়া হল তারপর দুর্গেশ্বর বৰঠাকুৰে কথাবোৰ সুধিলে কথাবোৰ কলো তেখেতে মানে ডাইরেক্ট মানে ভিতরলৈ লৈ গৈছে চাৰি নম্বৰ ৰুমত আৰু মৰত আছে আপোনাৰ চাৰি নম্বৰ ৰুমত চাৰি নম্বৰ ৰুম ৰুমত নি মানে ভিতৰত সোমোৱাই দিছে সোমোৱাই দি মানে বাঁহীটো বজাব দিছে আগতে চাই লৈছে আগতে চাই লৈছে আপুনি বাঁহী বজাব জানে নে নাজানে আগতে চাই লৈছে তো ঠিক আছে তেতিয়াহ'লে আপুনি অনাতাঁৰ কেন্দ্ৰত প্ৰৱেশ কৰিয়ে আপুনি কোনটো বাঁহী সুৰ বজাইছিলে তাত যিটো বাঁহী সুৰত দুৰ্গেশ্বৰ বৰঠাকুৰদেৱেও আকৃষ্ট হৈছিলে সেই সুৰটো এবাৰ শুনাই দিলে আমি নিশ্চয় ধন্য হ'ম ইয়াৰ আগতেতো মই এই কৃষি জগতৰ বাতৰি আগত যিটো বাঁহী সুৰ বাজি থাকে সেইটো মই বজাই গৈছোঁ কিন্তু তাত সেইটোকো তাতেই তেখেতে কোৱা মতে বজাইছিলোঁ তাৰপিছত আৰু অতি বজোৱা বুলি ক'লে এই দ্বিতীয়টো হৈছে ঘৰ দুপৰবিলাক কোনে বাঁহি বজায় আচ্ছা আচ্ছা ঠিক আছে বাৰু আমি সেইটোকে শুনিম অলপ হৈছে হয়তো আমাৰ দৰ্শকসকলেও ভাল পাইছে ভাল নিশ্চয় পাব কাৰণ কিয় আপুনি এই দুটা বাঁহী বাদনতে গুৱাহাটী যি অনাতাঁৰ কেন্দ্ৰ তাত আপুনি স্থান পাইছিলে নিশ্চয় হয় তেতিয়াৰ পৰাতো আপোনাৰ ৰবলগীয়া হোৱা নাই নাই তো এতিয়া আমি জানিব বিচাৰিম আপুনি
কিমান সন্মানৰ পৰা নগাঁও যি আকাশবাণী কেন্দ্ৰ অনাৰ কেন্দ্ৰ তাত জড়িত হ'ল? নগাঁও ৰেডিঅ' চেণ্টাৰত 1996 তাতে আপুনি লোকশিল্পী হিচাপে এতিয়াও কাম কৰি আছে? অঁ, বৰ্তমান এতিয়ালৈকে তেতিয়াৰ পৰা এতিয়ালৈকে কাম কৰি আছে। বাঁহী বজাই আছে। আমি অলপ জানিব পাৰিছিলোঁ যে আমাৰ জনপ্ৰিয় শিল্পী প্ৰণালী শৰ্মাৰ দেউতাক প্ৰভাত শৰ্মাদেৱ, তেখেতৰ ওচৰতো আপুনি বাঁহীৰ প্ৰশিক্ষণ লৈছিলে, এই সম্পৰ্কে অলপ ক'ব নেকি? কথাটো সুধিছে, ভালে কৈছে, কিন্তু প্ৰশিক্ষণৰ ফালৰ পৰা মই প্ৰশিক্ষণৰ কাৰণে গৈছিলোঁ প্ৰভাত ছাৰৰ ওচৰত। তেখেতে ক'লে যদি আমাক গুৱাহাটীয়ে যদি গোৱাহেঁতেন অসুবিধা নাছিলে। সাপ্তাহিক এদিনকৈ আহিলেও হ'ব বুলি কৈছিলে। সেই এতিয়া মই পাই পইচা অসুবিধাৰ কাৰণে নোৱাৰা কথাটোকে মই চিন্তা কৰিলোঁ, গতিকে এই তেনেকৈ ৰৈ গ'ল আৰু। ক্লাছিকেল বস্তুবিলাক মই শিকিব নাপালোঁ আৰু, শিকা নহ'ল আৰু, এদিনো নগ'লে। প্ৰশিক্ষণ মই কাৰো ওচৰত ল'বলৈ নহ'ল আৰু। মানে কি, আৰ্থিক যি দুৰৱস্থা, সেই দুৰৱস্থাৰ কাৰণে আপুনি মানে কি প্ৰশিক্ষণ তেনেকুৱা ল'ব নোৱাৰিলে আপুনি? নহ'লগৈ আৰু, তেনেকৈ আছোঁ এতিয়া। তেনেকৈ আছে, তথাপিও আপুনি খুব সুন্দৰভাৱে আপুনি অসমৰ ৰাইজক বাঁহীৰ যি সুৰ, সেই সুৰ শুনাই আছে, সুন্দৰ উপহাৰ দি আছে অসমীয়া সাংস্কৃতিক জগতক। তাৰ বাবে আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সদশেষত আৰু এটা প্ৰশ্ন আপোনালোকক আপোনাক সুধিব বিচাৰিছোঁ। আপুনি বৰ্তমান তিৱা সংস্কৃতিৰ লগত জড়িত হৈ আছে, তো আপুনি কেতিয়াৰ পৰা এই তিৱা যি সংস্কৃতি, তিৱাৰ যি লোক বাদ্য আপুনি বজাব আৰম্ভ কৰিলে, কেতিয়াৰ পৰা আৰম্ভ কৰিলে? কেতিয়াৰ পৰা মানে মই আমাৰ নিজৰে মাহী ল'ৰা কামৰূপ জিলাৰ সুৰেন্দ্ৰনাথ দেউৰী বুলি কয়, তেখেতে মোৰ বাঁহী বজোৱা ভাল পায়। তেখেতে মানে মোক মানে মাতি লৈ গ'ল, মাতি নি ৰেডিঅ' চেণ্টাৰত মানে ফৰ্ম ফিল আপ কৰি মানে তেখেতসকলে মানে এতিয়া বৰ্তমান হেৰি হৈছে তিৱা গীত বুলি মানে তিৱা গীত প্ৰচাৰ হৈছে, তেতিয়া তিৱা গীতবিলাক লালুং গীত বুলি হয়নে, লালুঙৰ গীত, গতিকে প্ৰচাৰ হৈছিলে। মানে তেখেতে মানে তাত মানে অডিশ্যন হৈছিলে, অডিশ্যন দিবৰ কাৰণে ফৰ্ম ফিল আপ কৰিছিলে, কৰোঁতে তাৰ হেৰি গ্ৰুপত মোকো বাঁহী বাদক হিচাপে চিলেকশ্যন কৰিলে, আপোনাৰ সামৰি ল'লে তেওঁলোকে, গতিকে কৰাত মানে তেখেতৰ লগত মানে ৰিহাৰ্চেল কৰি তেখেতৰ লগতে মানে আৰু অডিশ্যনো হ'ল, পাছো কোৱা হ'ল, তেখেতৰ লগতে মানে মানে বাঁহী বজাইছিলোঁ। তেতিয়াৰ পৰা আজিলৈ আমাৰ ইয়াত মানে তিৱা সন্মিলনবিলাক বহে, আকৌ হেৰি লালুং দৰবাৰ বহে, সেইবিলাকৰ লগতো অধিৱেশনবিলাকতো যাওঁ। আপুনি ভাৰতবৰ্ষৰ বিভিন্ন স্থানত গৈছে, সেইবিলাকতো যাওঁ, গৈ গৈ মানে ডাইৰেক্ট মানে এইটোলৈ মোৰ মনটো আহিলে যে এইবিলাক গীত বা সুৰবিলাক ইমান ভাল, গতিকে সেই তাত মানে মোৰ মাইণ্ডটো সোমাই গ'লগৈ, গতিকে এতিয়ালৈকে সেইটো বস্তুকে ব্যৱহাৰ কৰি আছে। যা হওক বাৰু, তো আৰু এটা প্ৰশ্ন, তো আপুনি ভাৰতবৰ্ষৰ বিভিন্ন স্থানত গৈছে, পশ্চিমবংগ, উৰিষ্যা, ভুৱনেশ্বৰ, ম্যানমাৰ, উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, ছত্তীশগড়, জম্মু আৰু কাশ্মীৰ, লেহ লাডাখ, পাঞ্জাৱ, হাৰিয়ানা, দিল্লী, শ্বিলং, তুৰা, এইটো মেঘালয় তুৰা হ'ব চাগে, তুৰা, হায়দৰাবাদ,
আন্দামান নিকোবর দ্বীপপুঞ্জ, তামিলনাডু, চেন্নাই, ঝাড়খণ্ড, আর আপনার কেন্দ্রীয় বিশ্ববিদ্যালয় আর জামশেদপুরত আপনি বাহিবেদন করেছিল। ইমানবিল ভারতবর্ষ ইমান ঠাই আপনি ইমান অঞ্চল ঘুরিছে, ইমান রাজ্য ঘুরিছে, তো ইয়াত আপনার ইয়ার একটা স্মৃতি বিষয়ে কব নাকি আমাকে? বিভিন্ন ঠাই ঘুরিছে আপনি, স্মৃতি মানে যা জায়গাত গৈছো প্রোগ্রাম করবলে, কিন্তু বাহিনী বাজাবলে, কিন্তু প্রত্যেক জায়গাতেই ভাল পাই আহিছো, আর মানুষবিল ইমান ভাল, সকলে মরম চেনে দিছে, সমাদর দিছে, উত্তর পূর্বাঞ্চলের মানে জনগোষ্ঠীবিলাকর আমার ঘর মানে গৈ মনত ইমান ভাল লাগিছে। আর বর্তমান যত যত গৈছে মানে সেইবর মানুষ ইমান ভাল, প্রোগ্রাম করিও ভাল লাগে, ভাল লাগছে, এতালেকে মই একো অসুবিধা পোৱা নাই। বন্ধুসকল, তেখেতৰ এটা বিশেষ ফোন আহিছিলে প্ৰগ্ৰেমৰ কাৰণে, তো আজি তেখেতে ক'ৰবালৈ যোৱাৰ কথা আছে প্ৰগ্ৰেম কৰিবৰ বাবে, তেখেতে আমাক এই বহুমূলীয়া সময়কণ দিছে, তাৰ বাবে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইটো শেষত আমি আপোনাক আমাৰ দৰ্শকসকলৰ বাবে তিৱা যি লোকগীত, এই লোকগীতৰ এটা সুৰ বজাই শুনাবৰ বাবে অনুৰোধ জনালোঁ। মই অধিৱেশনবিলাকত মানে প্ৰথমতে এই গীতটোৱে পাইছিলোঁ, চুজিং মা খাওঁ মাইহা পাৱানে বুলি এই গীতটো, এই গীতটো মই দুটৰা লৈ মই গাওঁ, তাৰপিছত আকৌ বাঁহীটো মই বজাওঁ, এতিয়া মই দুটৰাৰ লগত নাই যেতিয়া মই বাঁহীতে সুৰটো বজাম। ঠিক আছে। বন্ধুসকল, এয়া আছিল আমাৰ লোকশিল্পী মুকুন্দৰ তেওঁ ডাঙৰীয়াদেৱ, তেখেতে আমাৰ তেখেতৰ বহুমূলীয়া সময়কণ দিয়াৰ বাবে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে তেখেতৰ সুস্বাস্থ্য কামনা কৰিছোঁ, দীৰ্ঘায়ু কামনা কৰিছোঁ, অনাগত দিনত তেখেত যেন অসম লোক সংস্কৃতি জগতখনত এটি ফুটাতৰা হৈ জিলিকি থাকে, তাৰে কামনা কৰি আজিলৈ তেখেতৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।